স্কাই আকৌ ধুনীয়া আহিছে আপোনালোকৰ বাবে। এইযোৰ হৈছে কটন ঊণী, খুবেই ধুনীয়া যোৰা, গুণা আৰু সূতা ফুলত খুব ধুনীয়াকৈ কৰা হৈছে এইযোৰ কটন ঊণী। আৰু এইযোৰ এযোৰ হৈছে গ্ৰে কালাৰত, ইয়াতে গল্ডেন গুণা আৰু শ্ৰীগিন কালাৰত ফুলবোৰ কৰা হৈছে ধুনীয়াকৈ। এইযোৰ হ'ব ডাৰ্ক মেৰুনত, এইযোৰ ৰেড আৰু গল্ডেন গুণা কৰা হৈছে ফুলবোৰ ধুনীয়াকৈ, মাজে মাজে এনেকৈ সৰু সৰু বুটা কৰা হৈছে। মেৰুনত হ'ব এইযোৰ কটন ঊণী, আৰু এইযোৰো খুবেই ধুনীয়া। কালাৰটো হ'ব অকণমান পিচ কালাৰ টাইপত, গুণা আৰু সূতাত কৰা হৈছে খুব ধুনীয়াকৈ, আৰু মাজৰ বুটাবোৰ এনেকৈ সৰু সৰুকৈ কৰা হৈছে। এইযোৰ হৈছে হোৱাইটত সৰু সৰু বিন্দি বুটা কৰা হৈছে এইযোৰ, আৰু এইযোৰ হ'ব ডাৰ্ক মেৰুনত, ইয়াতে অকল মেহেন্দ্ৰী গ্ৰীণত ফুলবোৰ কৰা হৈছে ধুনীয়াকৈ। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ। আমাৰ 9678284538 এই নাম্বাৰত যোগাযোগ কৰিবলৈ নাপাহৰিব। এইযোৰ হ'ব য়েল্ল' চিলভাৰ গুণা কৰা হৈছে খুব ধুনীয়াকৈ, আৰু এইযোৰ হ'ব লাইট বেবী পিংকত, লাইট বেবী পিংকত অৰেঞ্জ আৰু হোৱাইটত কৰা হৈছে ফুলবোৰ, আৰু এইবোৰ কালাৰ আপোনালোকে গৰমত পিন্ধিবলৈ খুব ভাল পাব। এইযোৰো খুব মৰম লগা, কালাৰটো হ'ব অকণমান বটল গ্ৰীণ টাইপ, গুণা আৰু সূতাত কৰা হৈছে। এইযোৰ হ'ব হোৱাইট।